ومن الغرمان তাৰমানে মই সেই এৰে লেবাৰকেইটা চাহ খাব গৈছিল, চাহ খাব যাওঁতে মই চাহ তাত দিলো, চাহ দি উঠি সিহঁতে গুচি আহিলো, গুচি আহোঁতে তাৰপিছত সেই বিহাৰী এটা তাতে পানী টাইপৰ আছে বিহাৰীটো, সি তাৰমানে বিনা কথাতে মোক গলত কিবা মাৰি থৈছিল। ই পলাইছি আমাৰ চাইডেৰে মাছি নহয় দুইশৰ দোকানৰ ভিতৰতে মাৰছি, মাৰাওঁতে কোনোবাই পলাইছি নাফালা তাক আছেনে তাৰমানে মই সেই এৰে লেবাৰকেইটা চাহ খাব গৈছিল, চাহ খাব যাওঁতে মই চাহ তাত দিলো, চাহ দি উঠি সিহঁতে গুচি আহিলো, গুচি আহোঁতে তাৰপিছত সেই বিহাৰী এটা তাতে পানী টাইপৰ আছে বিহাৰীটো, সি তাৰমানে বিনা কথাতে মোক গলত কিবা মাৰি থৈছিল। ই পলাইছি আমাৰ চাইডেৰে মাছি নহয় দুইশৰ দোকানৰ ভিতৰতে মাৰছি, মাৰাওঁতে কোনোবাই পলাইছি নাফালা তাক বিহাৰী তাৰমানে মই সেই এৰে লেবাৰকেইটা চাহ খাব গৈছিল, চাহ খাব যাওঁতে মই চাহ তাত দিলো, চাহ দি উঠি সিহঁতে গুচি আহিলো, গুচি আহোঁতে তাৰপিছত সেই বিহাৰী এটা তাতে পানী টাইপৰ আছে বিহাৰীটো, সি তাৰমানে বিনা কথাতে মোক গলত কিবা মাৰি থৈছিল। ই পলাইছি আমাৰ চাইডেৰে মাছি নহয় দুইশৰ দোকানৰ ভিতৰতে মাৰছি, মাৰাওঁতে কোনোবাই পলাইছি নাফালা তাক আছেনে বিহাৰী